কান্দিছিল বহুত কান্দিছো তুমিতো বহুত ভাল গান গোৱা তোমাৰ ভয়েছটো বহুত ভাল কিন্তু এজ এ প্লেবেক সিংগাৰ তুমি বলিউডত নিজকে কিয় এষ্টাব্লিছ কৰিব পৰা নাই এতিয়ালৈকে খুব মোৰ মানে তেতিয়া হেল্ল' এভৰিৱান আজি আমাৰ লগত আছে আপোনালোকৰ মৰমৰ নাহিদ আফ্ৰিন আৰু বৰ্তমান নাহিদে কি কৰি আছে কি কামত বিজি পঢ়া শুনা কি কৰি আছে সকলো কথা আমি আজি পাতিম চ' এতিয়া কোৱা যে তুমি এতিয়া কি কি কাম কৰি আছা আৰু বৰ্তমান মই পঢ়া শুনাৰ লগতে গানটোতো আছে মোৰ লগতে পঢ়া শুনাও কৰি আছোঁ মই বৰ্তমান আণ্ডাৰ গ্ৰেজুৱেশ্যন কৰি আছোঁ কটন ইউনিভাৰ্চিটিৰ পৰা আৰু মোৰ ডিপাৰ্টমেণ্ট হৈছে চাইক'লজি বঢ়িয়া আৰু তুমি এইবাৰ লাইভ পাৰফৰ্মেঞ্চ কৰোঁতে কিবা এটা ইঞ্চিডেণ্ট হৈছিলে নেকি বাৰু কিবা এটা মাজতে বন্ধ কৰি দিছিলে এনেকুৱা হেৰি ডবকাত আই চাপ'জ ডবকাত এটা তেনেকুৱা ইঞ্চিডেণ্ট হৈছিলে তেতিয়া হায়াৰ ছেকেণ্ডেৰী এক্সামিনেশ্যন চলি আছিল নেকি মই য'ত পাৰফৰ্ম কৰিছোঁ তাৰ ওচৰতে হ'বলা চলি আছিল চ' মই বৰ বিশেষভাৱে বস্তুটোত ইনভল্ভ নাই আৰু আমাৰ মানে টীমৰ লগতো সেইটো মানে মানে আমি এজ এ টীম ইনভল্ভ হোৱা নাই কাৰণ আমাৰ একো ভুল নাছিলে ভুলটো অৰ্গেনাইজাৰসকলৰ আছিলে আৰু তেওঁলোকেহে জানে মানে বিশেষকৈ কি হৈছিলে মই এতিয়ালৈকে ইমান এতিয়ালৈকে ভালদৰে গম নাপাওঁ মোৰ টীমৰ ধৰি লওক শেখৰ দাহঁতে মেনেজাৰ দাদা তেওঁলোকে জানিব চাগে ভালদৰে মই ইমান হেৰি কৰা নাই আৰু লাইভ পাৰফৰ্মেঞ্চ কৰোঁতে কিছুমান মানে অভিজ্ঞতাটো থাকেই আৰু প্ৰত্যেকটো ষ্টেজত যাওঁতে তোমাৰ কেনেকুৱা বেয়া অভিজ্ঞতা আছে নেকি বহুত ভয়ংকৰ টাইপ এতিয়ালৈকে ভয়ংকৰ অভিজ্ঞতা তেনেকুৱা নাই চব ভালে ভালে হৈ গৈছে কিন্তু ভয়ংকৰ বুলি নকওঁ কিছুমান দুখ লগা মোমেণ্টছ আছে এতিয়াৰ কথা নকওঁ দেই মই ইণ্ডিয়ান আইডলত ধৰি লওক যোৱাৰ আগতে মই আগতেও ষ্টেজ পাৰফৰ্মেঞ্চ কিছুমান কৰিছোঁ সেই তেতিয়া মানে কিছুমান এক্সপিৰিয়েঞ্চ মোৰ আছে যিটো মোৰ বেয়া লাগে দুখ লাগে আৰু এতিয়া ভাবিলে কেনেকুৱা ধৰণৰ মানে এবাৰ হেৰি আপোনাৰ মোৰ দেউতাৰ কলেজ দেউতা পলিটেকনিকত পঢ়িছিলে নগাঁও পলিটেকনিকত পঢ়িছিলে তাৰে গ'ল্ডেন জুবলি আছিল হ'বলা গ'ল্ডেন জুবলিত দেউতাহঁতক নিমন্ত্ৰণ কৰিছিলে আৰু এক ষ্টুডেণ্ট হিচাপে আৰু তেতিয়া তাৰে কমিটিৰ কিছুমান মানুহে জানে আৰু মই গান গাওঁ বুলি মোকো লগতে মাতিছিলে আৰু দেউতাও ভাল পালে দেউতাও মানে কৈছে যে মোৰ ছোৱালীক দুটামান গান গাবলৈ দিব তাই গান চান গায় আৰু তো তেওঁলোকে ক'লে ঠিক আছে দিম তাৰপিছত মই গ'লোঁ দেউতাৰ লগত আৰু লগতে মোৰ লগত আছিল মোৰ গুৰু দিবাকৰ বৰা ছাৰ তেওঁ আছিলে আমি তিনিওজনে গ'লোঁ গৈ পাই অনুষ্ঠান এফালে চলি আছে তাৰপৰা এই এতিয়া গান গাবলৈ দিম তেতিয়া গান গাবলৈ দিম কৰি কৰি চতুৱাই আছে আৰু ৰাতি এটা মানে বাজি গ'ল নিদিলে মোক গান গাবলৈ আৰু সেইটো ইঞ্চিডেণ্ট মোক খুব বেয়া লাগে মানে মোক নিদিলেই মানে মই ইমান হেঁপাহেৰে গৈছিলোঁ আৰু তাতে গান গাম বুলি এইটো গান গাম সেইটো গান গাম দুই তিনিটামান গান লৈ গৈছিলোঁ আৰু এইকেইটা গান গাম বুলি কিন্তু মোৰ গোৱা নহ'ল আৰু আইৰণিটো কি হ'ল আইৰণি এইটোৱে যে মই ইণ্ডিয়ান আইডলৰ পৰা অহাৰ পাছত আকৌ ঠিক সেইটো অৰ্গেনাইজেশ্যন অৰ্গেনাইজাৰ্ছ তেওঁলোকে মোক নগাঁও পলিটেকনিক নগাঁও পলিটেকনিকৰ হৈ মোক এটা সম্বৰ্ধনা দিলে আৰু আৰু সেই সিদিনাখনো মই এইটো কথা মানে মই কোৱা নাই মোৰ দেউতাই কৈছিলে সেয়া আৰু জাষ্ট মিছআণ্ডাৰষ্টেণ্ডিং এটা আছিলে আৰু তেওঁলোকৰো ধৰি লওক কাৰ্যসূচী ধেৰ আছিল মে বি সেইটো কাৰণে চাগে বাট পৰি গ'ল গম পাইছোঁ এতিয়া কি ক'বা মানে তুমি জিকি আহিলা ভালকে তাৰপাছত তোমাক মানে চাইছে আগতে মানে একো নাছিলা মানে কি নাজানো এতিয়া চবৰ মানে তেওঁলোকে কি ভাবিছে কি ভাবা নাই সেইটোত বাৰু মই ক'ব নাযাওঁ কিন্তু যি হৈছে ভালৰ কাৰণেই হৈছে এইবিলাকো কিছুমান ইঞ্চিডেণ্টে ধৰি লওক এটা মানে স্পাৰ্ক এটা আৰু চেলেঞ্জ এটা মানে ক্ৰিয়েট কৰে ন তো সেইটো বস্তুৱে মোক সহায়হে কৰিলে বুলি মই ভাবোঁ বঢ়িয়া ঠিকে আছে আৰু তোমাৰ এতিয়া অকণমান পাষ্টৰ কথা সুধিম হা ইণ্ডিয়ান আইডল তোমাৰ জীৱনৰ এটা মানে কি ক'ম সোণালী সময় আৰু তোমাৰ পাৰ কৰিছা চ' মানে চবেই কৈ থাকে যে তেনেকুৱা ধৰণৰ শ্ব'বিলাকত অকণমান মানে পাৰ্চিয়েলিটি কৰে বা তেনেকুৱা কৰে কাৰণ এতিয়া হৰ্ষিতা গৈছিলে তোমাৰ হৰ্ষিতাৰ লগতো বোলে অলপমান তেনেকুৱা হৈছে তেওঁলোকৰ মাকে কৈছে ইণ্টাৰভিউত মই দেখিছোঁ তেনেকুৱা ধৰণৰ অকণমান কৰিছে কিবা গান গাবলৈ দিয়া নাই চ' তুমিতো এক্সপিৰিয়েঞ্চ লৈ আহিছা তুমি জানা ভালকৈ চ' মানে মাহলটো কেনেকুৱা হয় তাৰ
To be honest, মই কিন্তু হেতু partiality যেটো চক্র মানে হেতু পড়া নাছিলো রে আমার গুটে হেরিটো মানে কি কম গুটেখিনি খুব জেনুইন আছিল যেন মোৰ ফিল হয় আৰু হেই জেনুইনটি মেইনটেইন কৰিয়ে তেতিয়া ইণ্ডিয়ান আইডলে গুটেখিনি কণ্ডাক্ট কৰিছিলে আৰু মই হেতু নিজে এক্সপেৰিয়েন্স কৰিছো মই কেতিয়াও হেতু ফিল মানে মোক বেলেগেও কৰিবলৈ দিয়া নাই আৰু মই নিজেও কৰা নাই মোক সব ভাল লাগি আছিল তেতিয়া আৰু তাত কেনেকুৱা হয় তুমিতো যিহেতু তাত গৈছা তাত আহিছা মানে তুমি বহুত এক্সপেৰিয়েন্স লৈ আহিছা অকণমান এক্সপেৰিয়েন্সৰ কথা কোৱা এক্সপেৰিয়েন্স খুবেই ভাল আৰু মই কেতিয়াও ভবা নাছিলোঁ যে মই টপ টেনলৈকেও যাম বুলি কেতিয়াও ভবা নাই আৰু মই সেইটো এক্সপেক্টেশ্যন লৈ যোৱাও নাছিলোঁ মই একদম মানে কয় যে গ্ৰেজুৱেল ষ্টেপছ অকণ অকণ ষ্টেপছ মানে আগবাঢ়ি যোৱাৰে মোৰ মানে সেই হেৰিটো ইণ্টেনশ্যনটো আছিল যে মই অলপ ধৰি লওক এতিয়া মই অসমৰ পৰা গৈছোঁ তাতে লাখ লাখ কণ্টেষ্টেণ্ট আছে সেই লাখজন কণ্টেষ্টেণ্টৰ মাজত এশটাৰ ভিতৰতো যদি থাকোঁ মোৰ কাৰণে যথেষ্ট সেইটো হিচাপত গৈছিলোঁ আৰু ঠিক তেনেকৈ এশটাৰ পৰা ত্ৰিছটা হ'ল ত্ৰিছটাৰ পৰা তেৰজন হ'ল সেই তেতিয়া লাহে লাহে আগবাঢ়ি গৈ আছোঁ আৰু বহুত তেনেকেই শিকিবলৈও পাই আছোঁ যিমানে আগবাঢ়ি গৈছোঁ সিমানে বেছি শিকিবলৈ পাই আছোঁ তাৰেতো ধৰি লওক মেণ্টৰসকল বহুত গুণী জ্ঞানী মেণ্টৰ তেওঁলোকৰ পৰা তেনেকৈ শিকিবলৈ পাই আছোঁ ৰিয়াজ কৰি আছোঁ সেই টপ থাৰ্টিনৰ পৰা গৈ গৈ টপ থ্ৰীত যে থাকিম টপ থ্ৰীৰ পৰা যে ছেকেণ্ড পজিশ্যনটো মই পাম সেইটো কেতিয়াও ভবা নাছিলোঁ কিন্তু সেই এণ্টায়াৰ জাৰ্ণিটোৱে মোৰ কাৰণে খুব ভাল আছিলে বহুত বহুত বেছি শিকিবলৈ পালোঁ আৰু আকৌ ক'ম যে মোৰ ট্ৰফি জিকাৰ কোনো ধৰণৰ ইণ্টেনশ্যন নাছিলে একদম প্ৰথমৰ পৰাই মোৰ সেই শিকাৰ ইণ্টেনশ্যনটো লৈ গৈছিলোঁ আৰু এটা মানে হেঁপাহ আছিল যে তাতে গ'লে মই বহুত ডাঙৰ ডাঙৰ মানুহক লগ পাম সেইটো এটা মানে হেঁপাহ আছিল আৰু সেই হেঁপাহটো মোৰ পূৰণ হৈছে কিছু সেইকাৰণে এণ্টায়াৰ জাৰ্ণি ৱাজ ৰিয়েলি গুড আৰু তাত থকা মেলা ক'ত কৰা হয় কেনেকৈ হয় তোমালোকৰ তাতে আমি আছিলোঁ হেৰি ৰামাদা দ্য ৰেচিডেঞ্চিয়েল পাৱাইত আছিলোঁ থকা মেলা ব্যৱস্থা চব তেওঁলোকে কৰি দিয়ে থকা মেলা খোৱা বোৱা আমি যিটো কাপোৰ পিন্ধোঁ তাতে শীতৰ টাইমত চব তেওঁলোকে কৰে অ' বঢ়িয়া আৰু জাজবিলাকে তোমালোকক মানে এটা টাইমত শিকাবলৈ আহিলে মানে কেনেকুৱা হয় তোমাৰ প্ৰচেছটো জাজেছসকলে নিশিকায় তাতেতো আমাৰ জাজেছ বিশাল ছাৰ আছিলে চলিম মাৰ্চেণ্ট ছাৰ আছিলে আৰু সোণাক্ষী মেম আছিলে তেওঁলোকে শিকোৱা নাই আমাক মানে শিকাবলৈ নাহে অন ষ্টেজ বা ছেটত যি যি ধৰি লওক এডভাইচ দিয়ে সেইখিনি তেনেকৈ শিকিছোঁ আমি তেওঁলোকৰ পৰা কিন্তু আমাক শিকোৱা মেণ্টৰছ বেলেগ আছিলে তেওঁলোক মানে কোনে গাইড কৰিছিলে মোৰ মেণ্টৰ আছিলে আমাৰ আনন্দ শৰ্মা ছাৰ অনুজ কাপুৰ ছাৰ আৰু অসমৰ এজন মেণ্টৰ আছিলে ধ্ৰুৱ পল ছাৰ ধ্ৰুৱ পল ছাৰ আকৌ আমাৰ দেৱজিৎ দাৰ খুব ৰিলেটিভ হয় আৰু আই গেছ দেৱজিৎ দাৰ ৱাইফৰ ভায়েক আই আই ছাপ'জ চ' ধ্ৰুৱ ছাৰকো তাতে লগ পালোঁ তেনেকৈয়ে মানে তেওঁলোকে আমাক মেণ্টৰিং কৰিছিলে আৰু কিবা আছে নেকি তাত থকা কিছুমান এতিয়া মানে কেনেকুৱা কণ্টেক্ট তেওঁলোকৰ লগত আছে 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 এতিয়া ধ্ৰুৱ ছাৰটো সিদিনাখন ঘৰত আহি গৈছে আমাৰ এইখন ঘৰত খাই বৈ গৈছে ধুনীয়াকৈ বিৰিয়ানী বঢ়িয়া আৰু তাততো তুমি লগ পাইছিলা লগৰবিলাকৰ লগত এতিয়া কানেকশ্যন আছে আছে এতিয়াও আছে অনন্যাৰ লগত খুব ভাল মোৰ অনন্যা মতি খান নিত্যশ্ৰী দিদি তেওঁলোকৰ লগত আছে আৰু কণ্টেক্ট ধুনীয়াকৈ আৰু যোৱা হয় নেকি তালৈ মুম্বাইলৈ মুম্বাইত এতিয়া মই লকডাউনৰ পৰা যোৱা নাই দেই মোৰ এইটো বছৰ যোৱা কথা আছে কিছুমান হেৰি প্ৰজেক্টৰ কাৰণে আৰু কিছুমান কামৰ কাৰণে যদিও মোৰ এটা হিন্দী গানৰ প্ৰজেক্ট বম্বেত হৈছে কিন্তু মই মোৰ অডিঅ' মানে ৰেকৰ্ডিং এণ্ড অল সেইবিলাক চব গুৱাহাটীতে কৰিছোঁ আৰু লকডাউনৰ কাৰণে মোৰ যোৱা নহ'ল আৰু তুমিতো চাৰেগামা পৰা টপ থাৰ্টিনত এলিমিনেট হৈছিলা ন টপ থাৰ্টি টুত এলিমিনেট থাৰ্টি টু চৰি চৰি থাৰ্টি টুত হৈছিলা চ' যেতিয়া তুমি এলিমিনেট হৈছিলা তেতিয়া মানে তুমি কেনেকুৱা লাগিছিল তুমি ডিপ্ৰেশ্যন হৈছিলা নে নিজকে পূৰা পাৱাৰফুল কৰিছিলা নে মটিভ লৈছিলা যে মই নেক্সট টাইম ফালি দিম এনেকৈ কান্দিছিলোঁ বহুত কান্দিছোঁ বহুত কান্দিছোঁ মোৰ আগতে মানে তেনেকুৱা কম্পিটিশ্যনত পালে বা তেনেকুৱা হ'লে মোক খুব দুখ লাগে বহুত কান্দিছোঁ দেই টপ থাৰ্টি টু 2014ৰ আছিলে আৰু সেইটো চাৰেগামাৰ পৰা বহুত কান্দিছোঁ মই তাৰপিছত তেনেকেই তাতে যিজন মেণ্টৰ আছিলে সুৰপাল ছাৰ চাৰেগামাৰ পৰা তেওঁ আকৌ মোৰ বৰ্তমানৰ খুব ভাল ফ্ৰেণ্ড আৰু বিধি জয়ছৱাল বিধিৰ দেউতাক
বিধি আর মানে খুব ক্লোজ ফ্রেন্ডস সো সারক লগ পাইছিল সারে মোক এলিমিনেশনের পাছত মই যেটা কান্দি আছিল সারে আহিপলা মোক বুঝাইছে আর মোক অরিজিৎ সিংর এক্সাম্পল দিছিল দেই কইছিল যে অরিজিৎ সিং ফেম গুরুকুলত আছিল হবলা তাতে টপ কিমানৰপৰা তেওঁ এলিমিনেট হৈ গৈছিলে এলিমিনেট হৈ যোৱাৰ পাছত এতিয়াতো আৰু অরিজিৎ সিং কিমান আৰু ক'ত কোনটো লেভেলত আছে তো ছাৰে কৈছে তেওঁ থমকি ৰৈ যোৱা নাছিলে তেওঁ আৰু হাৰ্ডৱৰ্ক কৰিছিলে আৰু সাত বছৰৰ যিটো মানে তেওঁৰ গেপ হ'ল সেই সাত বছৰৰ গেপটোত তেওঁ আৰু বহুত ৰিয়াজ কৰিছিলে ৰিয়াজ কৰি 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 তেওঁ আজি এইটো মানে লেভেলত পাইছে তো কৈছে যে এইটোতো জাষ্ট তোমাৰ আৰম্ভণিহে তো আৰম্ভণিতে তুমি যে সেই ঠেকাটো পালা এলিমিনেট হলা কিবা শিকিবলৈ পালা সেইটো বস্তুৱে তোমাক আৰু হেল্পহে কৰিব ছাৰে তেনেকে খুব ধুনীয়াকে বুজাইছিলে আৰু তাৰপিছত মানে একদম পৰা পৰা মটিভেশ্যন নেক্সট তাৰপিছততো নেক্সট ইয়াৰে গুচি গ'লো আৰু ৰিয়াৰ্ছ এতিয়াও কৰা নাই তুমি নিশ্চয় সেইটোতো আৰু মানে ভাত খোৱাটো যেনেকে ইম্পৰ্টেণ্ট আৰু মানুহ জীয়াই থাকিবৰ বাবে মই ভাবোঁ ছিংগাৰ এজনৰ বাবে ৰিয়াৰ্ছটো সবতছে কম্পালসারি মানে লাইক ইউ ডু অর ডাই মই এতিয়াও কৰি আছো মাজতে মোৰ পঢ়াৰ প্ৰেছৰ যেতিয়া বেছি বিল্ড আপ হৈ গৈছিল তেতিয়া অলপ রিয়াজ খেলি মেলি হৈ গৈছিল সেই রিয়াজ খেলি মেলি হোৱাৰ কাৰণে আকৌ খুব মোৰ মানে তেতিয়া আমি মই ৰিয়াজৰ কথা কৈ আছিলোঁ মাজতে মানে পঢ়াৰ প্ৰেছাৰ অকণমান বেছি বিল্ড আপ হোৱাৰ কাৰণে ৰিয়াজত অকণমান খেলি মেলি তেনেকুৱা হৈ গৈছিল ধৰি লওক মই ইমান টাইম দিব পৰা নাছিলোঁ লেট নাইট ষ্টাডি কৰোঁ ৰাতিপুৱা সোনকালে উঠা নহয় তেনেকৈ মোৰ অলপমান ৰিয়াজত এফেক্ট হৈছিল যাৰ কাৰণে মই ফিল কৰিছিলোঁ দেই যে মোৰ অকণমান গায়কীত কিবা প্ৰব্লেম হৈ আছে নেকি বেলেগে গম নাপায় কিন্তু মই মানে ফিল কৰি আছিলোঁ তেতিয়া মোৰ খুব টেনশ্যন হৈ গৈছিলে আৰু কি হ'ব কি নহ'ব কিন্তু এতিয়া আকৌ মানে আফটাৰ এক্সামছ আকৌ মই ধুনীয়াকৈ মোৰ মানে ডেইলি ৰুটিনটো ধুনীয়াকৈ ষ্টাৰ্ট কৰি দিছোঁ মৰ্ণিং আপোনাৰ ধৰি লওক ৰাতিপুৱা 4:00 উঠি কৰা ৰিয়াজটো বেছি ইফেক্টিভ বুলি কয় নেকি মোৰ গুৰুজীয়ে কৈছিলে 4:00 উঠা মানে এতিয়া মই এতিয়া ৰাতিপুৱা 4:00 উঠি প্ৰথম বাৰু মই নামাজেৰে আৰম্ভ কৰোঁ দিনটো নামাজ পঢ়াৰ পাছত মই ৰিয়াজ কৰোঁ ৰিয়াজ আপোনাৰ 45 minutes to 1 hour ৰিয়াজ কৰি আকৌ শুই দিওঁ আকৌ কাৰণ মোৰ শোওঁতে শোওঁতে আকৌ দেৰি হৈ যায় ৰাতি মই 12:30-12:00 শুওঁ 12:30 শুলে আকৌ ধৰি লওক 1:00 টোপনিটো পৰে তেনেকৈ 4:00 উঠোঁ 4:00-5:30 মই আকৌ সেই মোৰ কামখিনি কৰি 5:30 আকৌ মই শুওঁ শুই 8:00 উঠোঁ বঢ়িয়া ঠিকে আছে ব্ৰেক ব্ৰেক আৰু আৰু ভইচৰ কাৰণে কি প্ৰেক্টিচ কি কি কৰা ৰাতিপুৱাৰ ৰিয়াজত মই এক্সাৰচাইজ বেছিকৈ কৰোঁ কেনেকুৱা ধৰণৰ এক্সাৰচাইজ অকণমান কৰি দেখাব পাৰিবানি এতিয়া কৈ নহয় ক'লেই গম পাই যাব ৰাতিপুৱা ইউজুৱেলি মই ওমকাৰ কৰোঁ ওমকাৰেদি আৰম্ভ কৰোঁ ওমকাৰ কৰাৰ পাছত কিছুমান আকাৰ আছে হুমকাৰ আছে যিটো আৰু অলপমান কি কওঁ সেইটো এতিয়া বুজাব নোৱাৰিম ঠিক আছে কিছুমান তেনেকুৱা মুখৰ পষ্টাৰ আছে যিটোৱে ধৰি লওক আমাৰ মানে যিটো ব্ৰিথ পেছেজ ব্ৰিডিং পেছেজ চাইনাছ এইবোৰো কিয়ৰ কৰে মাইগ্ৰেইন মোৰ মাইগ্ৰেইনৰ প্ৰব্লেম আছিল চ' গুৰুজীয়ে মোক সেইটো এক্সাৰচাইজো দিছিলে চ' সেইটো এক্সাৰচাইজ কৰি কৰি মোৰ মাইগ্ৰেইন প্ৰব্লেমো ভাল হৈছে ইতিমধ্যে সেইখিনি এক্সাৰচাইজ কৰোঁ লগতে কিছুমান এনেকুৱা আকৌ ওমকাৰৰে এক্সাৰচাইজ আছে যিটো ব্ৰেইনৰ কাৰণে ভাল মেণ্টেল হেল্থৰ কাৰণে ভাল সেইখিনি কৰোঁ আৰু তাৰপিছত সৰগম সাৰেগামা পাধানিচা চাহটো 10 বাৰমান কৰোঁ তেনেকৈ খুব চিম্পলি মানে মৰ্ণিং ৰিয়াজটো কৰোঁ খুব ওপৰত মই ৰিয়াজ নকৰোঁ ৰাতিপুৱাৰ সময়ত ভাগি যায় ন ওপৰত কৰিলে মানে ৰাতিপুৱাই যদি আপুনি বেছি প্ৰেছাৰ দিবলৈ যায় ভইচত তেতিয়া বেয়া বুলি কয় সেইকাৰণে মই ইউজুৱেলি বেছি হাই নাগাওঁ লওঁতে গোৱা লওঁতে যিমানখিনি মানে ৰাতিপুৱাৰ ৰেঞ্জটো মোৰ যিমানখিনি থাকে মই সেই তাৰ মাজতে মই প্ৰেক্টিচ কৰোঁ তাৰপিছত সন্ধিয়া আকৌ মই প্ৰেক্টিচ কৰোঁ আকৌ সন্ধিয়া কৰোঁ সন্ধিয়া ধৰি লওক সন্ধিয়াৰ যিটো নামাজ থাকে বৰ্তমান 6:30-6:30 নামাজ হৈ যায় আফটাৰ নামাজ আকৌ মই ৰিয়াজত বহোঁ সন্ধিয়াৰ ৰিয়াজত মই আকৌ সৰগম গাওঁ হাইজ তেতিয়া হাই প্ৰেক্টিচখিনি কৰোঁ আৰু লগতে গানৰ প্ৰেক্টিচ কৰোঁ এই গানৰ প্ৰেক্টিচ মই সন্ধিয়াতে কৰোঁ আৰু গজল হওক বা কিছুমান ছেমি ক্লাছিকেল গীত হওক
ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীত হওক লতাজীৰ গীত সেইখিনি চব সন্ধিয়া কৰোঁ। বঢ়িয়া বঢ়িয়া। আৰু মিউজিকৰ ষ্টাডি কি কৰা? মিউজিকৰ ষ্টাডি বৰ্তমানো মই শিকি আছোঁ আৰু মই খুব শ্বৰ্টলি ৱেষ্টাৰ্ণ ক্লাছিকেল শিকিম বুলি ভাবিছোঁ আৰু প্লেন কৰি থৈছোঁ। মই ৰূপম জে বৰা ছাৰৰ ওচৰত শিকিম বুলি ভাবিছোঁ। তেওঁক মই মাজতে কণ্টেক্ট কৰিছিলোঁ আৰু তেওঁৰ ঘৰলৈ যাবলৈ বাকী আছে। তেতিয়াহ'লেতো মানে প্ৰচেছিং প্ৰচেছিং কাৰণ ইণ্ডিয়ান ক্লাছিকেল ধৰি লওক বেচিক্সখিনি মই শিকিছোঁ আৰু সেই বেচিক্সখিনিৰ ওপৰতে মই এতিয়াও আৰু বেছি ইম্প্ৰুভ কৰিবলৈ চেষ্টা কৰি আছোঁ। কিন্তু মোৰ ৱেষ্টাৰ্ণ ক্লাছিকেলৰ একেবাৰে বেছিক নলেজ নাই, মই একোৱেই নাজানো। যদিও মই ৱেষ্টাৰ্ণ গান গাওঁ, মই তাৰ অ ক খ একো নাজানো আৰু মোৰ শিকাৰ খুব ইচ্ছা আছে, সেইকাৰণে মই ছাৰৰ ওচৰত যাম আৰু এতিয়া শিকিম আৰু ভালকৈ শিকা তেতিয়াহ'লে। অঁ নিশ্চয়। আৰু তুমি যেতিয়া তাত গৈছিলা, তাত হিন্দীত যেতিয়া গান গাইছিলা, তুমি হিন্দীটো কেনেকৈ ঠিক কৰিছিলা? হিন্দী গান মই সৰুৰ পৰাই গাওঁ আৰু মানে আমাৰ ঘৰত এটা পৰিৱেশ আছে, গান শুনাৰ পৰিৱেশটো খুব আছে। মোৰ দেউতাই মানে কিবা ঘৰৰ কাম চাম কৰিলে, বিশেষকৈ যেতিয়া দেউতাই গাড়ীখন চাফা কৰি থাকে তেতিয়া গাড়ীৰ মানে ছাউণ্ড বক্সত গান প্লে' কৰিব আৰু, গান প্লে' কৰি কৰি ডাঙৰ ডাঙৰকৈ গান প্লে' কৰি কৰি মানে গাড়ী চাড়ী চাফা কৰে। সেই তেনেকৈয়ে মানে গান শুনিয়ে থকা হয় আৰু ঘৰত। হিন্দী গান দেউতাৰ খুব প্ৰিয়, সেই তেনেকৈয়ে হিন্দী শিকিলোঁ। আৰু লগতে মই উৰ্দু পঢ়িছোঁ। উৰ্দু আৰু আৰবিকটো মই ভাবিছোঁ মোক বহুতখিনি হেল্প কৰিছে হিন্দী প্ৰনাউন্সিয়েশ্যনত। বঢ়িয়া। আৰু তোমাৰ এটা বেলেগ কুৱেশ্যন সুধিম হা, তোমাৰ এনেকুৱা কি স্কিল আছে যিটো স্কিলে তোমাক এইটো মিউজিক লাইন বেছিকৈ হেল্প কৰি আছে? মোৰ মই ভাবোঁ মোৰ আণ্ডাৰষ্টেণ্ডিং স্কিলটো আছে, লিচনিং স্কিলটো আছে। মই শুনি অকল গান শুনি বুলিয়েই নহয়, মানুহক অবজাৰ্ভ কৰি, মানুহৰ পাৰ্চনেলিটি চাই, মানুহৰ কথা শুনি খুব ভাল পাওঁ আৰু মই ষ্টাডি কৰিবলৈ চেষ্টা কৰোঁ। আৰু সেই মানে ডিগ ইন কৰা যিটো স্কিল ন, মানে কিবা এটা বস্তুৰ ভিতৰলৈ গৈ ৰিচাৰ্চ কৰা, মানে খুটি নাটি ওলোৱা, এইটো কিহৰ কাৰণে এনেকুৱাকৈ মানে কি হ'ব পাৰে, সেইখিনি মানে এনালাইজ কৰা যিটো স্কিল, সেইটো মই ভাবোঁ মিউজিকত খুব বেছি দৰকাৰী। মিউজিকত বহুত ধৈৰ্য লাগে আৰু সেইটো স্কিল মই ভাবোঁ মোৰ ওচৰত আছে আৰু যিটোৱে মোক মিউজিকত বহুত হেল্প কৰিছে আৰু সেইকাৰণে মই এতিয়া চাইক'লজি এজ এ ছাবজেক্ট হিচাপে লৈছোঁ। বঢ়িয়া। অ' চাইক'লজি যিবিলাক মানুহে লয় সেইবিলাক মানুহে মানে বেলেগক দেখিলে গম পাই যায় ন অলপ কথাবিলাক? সেইটো কথা নহয়, মই বাৰু এতিয়া পঢ়িবলৈ আৰম্ভ কৰিছোঁ, এতিয়া আৰু এক্সপ্ল'ৰ কৰিবলৈ বাকী আছে, কিন্তু পঢ়ি খুব ভাল লাগিছে। গম পাইছোঁ মানে হেল্পিং মি ইন মিউজিক, বহুত বেছি হেল্প কৰি আছে। আৰু তুমি যেতিয়া এটা গান গোৱা, এই গানটো গোৱাৰ পিছত কিমান টাইম শুনা নিজৰ গান? মই শুনো, মই এনেকেই কৰোঁ একচুৱেলি। গান কিবা এটা মোৰ এতিয়া ছাপ'জ মনটো ভাল লাগিছে, মই কিবা এটা গান পটককৈ ৰেকৰ্ড কৰোঁ, মন গৈছে আৰু মই ৰেকৰ্ড কৰোঁ, ৰেকৰ্ড কৰি শুনো, আকৌ ডিলিট কৰোঁ, আকৌ ৰেকৰ্ড কৰোঁ, আকৌ শুনো, আকৌ ডিলিট কৰোঁ, যেতিয়ালৈকে মই নাভাবোঁ যে পাৰফেক্ট হৈছে। আই উইল কিপ অন ৰেকৰ্ডিং এণ্ড ডিলিটিং, তেনেকুৱা। এতিয়া কিমানবাৰ হৈ যায় মই নকওঁ, 5-6 টাইমছটো চকু মুদি হৈ যায় মানে, 5-6 ৰেকৰ্ড কৰোঁ, ডিলিট কৰোঁ, তেনেকুৱা হৈ থাকে, তেনেকুৱা আৰু। এতিয়া এটা আৰু এটা বেলেগ কুৱেশ্যন সুধিম। হয়, ছ'চিয়েল মিডিয়া, ছ'চিয়েল মিডিয়াৰ বিষয়ে অকণমান তুমি ক'ব লাগে বৰ্তমান সময়ত। মই একেবাৰেই ভাল নহয়। তুমি এক্টিভ নহয় ন একচুৱেলি? আৰু এটা কথা, মানে তুমি মাজতে ছ'চিয়েল মিডিয়া যিয়ে নহওক, ইনষ্টাগ্ৰাম, ফেচবুকৰ পৰা, লাইমলাইটৰ পৰা অলপ আঁতৰি আছিলা, গানৰ পৰা হওক, কিয় মানে? মই হায়াৰ ছেকেণ্ডেৰীত আছিলোঁ আৰু সেয়াই, মই পঢ়াক লৈও খুব ছিৰিয়াছ মোৰ লাইফত আৰু মই ভাবোঁ আৰু মই বিচাৰোঁ যে মই যি কাম কৰোঁ 100% নিজৰ দি পেলাই কৰিম, ৰিজাল্ট যি হয় দেখা যাব, কিন্তু মই মোৰ 100%টো দিবলৈ ট্ৰাই কৰোঁ আৰু সেইকাৰণেই মই ভাবোঁ যে সামৱেৰ অ' দি আদাৰ পঢ়া শুনা যেতিয়া ভালকৈ কৰা হয় তেতিয়া ছ'চিয়েল মিডিয়াই অলপমান হিনড্ৰেন্স দিয়ে ষ্টুডেণ্টক আৰু সেইকাৰণে মই তেতিয়া অলপমান ছ'চিয়েল মিডিয়াৰ পৰা আঁতৰি আছিলোঁ। যদিও এনেইতো ধৰি লওক মিউজিকৰ মানে কি, মই প্ৰজেক্ট ইমান কৰি থকা নাছিলোঁ তেতিয়া, ষ্টেজ শ্ব'জবোৰ তেতিয়া ইমান কৰা নাছিলোঁ, চ' সেই তেনেকৈ আঁতৰি আছিলোঁ, কিন্তু ঘৰততো নিজে গান চান গায়ে আছিলোঁ, পঢ়াৰ কাৰণে অলপ আঁতৰি আছিলোঁ। এতিয়া আৰু এটা এক্সট্ৰা কুৱেশ্যন সুধিম মই দেই। অঁ, তুমিতো বহুত ভাল গান গোৱা, তোমাৰ ভইচটো বহুত ভাল, কিন্তু এজ এ প্লে'বেক ছিংগাৰ তুমি বলিউডত নিজকে কিয় এষ্টাব্লিছ কৰিব পৰা নাই এতিয়ালৈকে, মানে মেইন ৰিজনটো কি? মেইন ৰিজন মেবি মোৰ এজ এতিয়া বহুত কম হৈ আছে এণ্ড আই থিংক দেৰ ষ্টিল মাছ টাইম
মই এতিয়াও আৰু বহুত শিকিবলৈ বাকী আছে আৰু সেয়াই মই সেইটোৱে বিশেষ কাৰণ বুলি ভাবোঁ বেলেগটো একো ধৰি লওক কাৰণ দেখা নাই আৰু তাতে মই নিজে যাব লাগিব আৰু তেনেকৈ শিকিব লাগিব সেইটো পৰিৱেশত থাকিব লাগিব আৰু সেইকাৰণে মই লাহে লাহে আগবাঢ়ি যাম বুলি ভাবিছোঁ কাৰণ ময়ো বহুত এখন সৰু চহৰৰ পৰা অহা ছোৱালী বিশ্বনাথ চাৰিআলি ইটছ এ ভেৰি স্মল টাউন তো মোৰ কাৰণে মই যদি বিচাৰিলোঁ হয় মই ডাইৰেক্ট বিশ্বনাথ চাৰিআলিৰ পৰা বম্বে শ্বিফ্ট হৈ যাব পাৰিলোঁ হয় কেতিয়াবাই পাৰিলোঁ হয় কিন্তু মই ভাবিলোঁ যে অকণমান টাইম লৈ গ্ৰেজুৱেলি আগবাঢ়ি গ'লে মোৰ লং ৰাণত বেছি হেল্প হ'ব বুলি মই ভাবোঁ আৰু মোৰ পেৰেণ্টছেও এইটো ক্ষেত্ৰত বহুত ছাপৰ্ট কৰিলে আৰু সেই তেনেকৈয়ে মই বিশ্বনাথ চাৰিআলিৰ পৰা এতিয়া গুৱাহাটীত আহিছোঁ গুৱাহাটীত এডজাষ্ট এতিয়াও হৈ আছোঁ গুৱাহাটীৰ পৰিৱেশৰ লগত মিউজিক ইণ্ডাষ্ট্ৰীৰ লগত আৰু ইয়াতে ধৰি লওক এডজাষ্ট হৈ ইয়াতে শিকি মেলি মই যদি এতিয়া বম্বেত যাওঁ আই গেছ তেতিয়ালৈকে মই আৰু অলপ মেচিয়ৰো হৈ যাম মেণ্টেলি এজ ৱাইজ আৰু সেই মেচিয়ৰিটিৰ লগতে মই ভাবোঁ যে তেতিয়া চাগে মই পাৰিম তাতে এষ্টাব্লিছ হ'বলৈ বঢ়িয়া আৰু এটা কথা সুধিমা তোমাৰ এটা ৰিজাল্ট দিছিলে হা আইডলৰ ইণ্ডিয়ান আইডলৰ ৰিজাল্ট দিয়াৰ আগ মুহূৰ্তত সেইটো ফিলিংছ কেনেকুৱা আছিলে তোমাৰ কেনেকুৱা লাগি আছিলে অকণমান কোৱাচোন মই অলৰেডি বহুত ছেটিছফাইড আছিলোঁ দেই মই যে টপ থ্ৰী গৈ পাইছোঁ মই কৈছোঁৱে মোৰ জিকাৰ কোনো ইণ্টেনশ্যন নাছিল মই টপ থ্ৰী গৈ পাইছোঁ মোক আৰু একো নালাগে মানে হৈ গ'ল এতিয়া ফাৰ্ষ্ট হওঁ ছেকেণ্ড হওঁ থাৰ্ড হওঁ কোনো কথা নাই কেয়াৰ আৰু সেইকাৰণে মোৰ মানে যেতিয়া আনন্দিয়াক যেতিয়া উইনাৰ হেৰি কৰিছিল তাই যিটো এক্সাইটমেণ্ট আছিলে তাইতকৈ বেছি চাগে মই এক্সাইটেড আছিলোঁ কিন্তু কাৰণ সেই মুহূৰ্তটো ইমান ভাল লগা এটা মুহূৰ্ত আছিল ন আপোনালোকে দেখিছে নিশ্চয় মানে ফটো এতিয়াও আছে ভিডিঅ'টোও আছে মানে তাইতকৈ বেছি চাগে মই এক্সাইটেড হৈ তাইক একদম সাৱটি ধৰিছোঁ আৰু তেনেকুৱাই মোৰ ফিলিং আছিল আৰু তুমি কে কে ছাৰকো লগ পাইছা পাইছোঁ তুমি এটা ফেচবুকত আপডেটো দিছিলা পোষ্ট দিছিলা তেওঁৰ হয় মানে বেয়া লাগে ন বহুত বহুত বেয়া লাগে আৰু মই কে কে ছাৰৰ যিহেতু কথা ওলাইছে এটা কথা তেওঁৰ বিষয়ে ক'ম যে ন' ডাউট মই বহুত আৰ্টিষ্টক লগ পাইছোঁ তাতে বহুত এক্টৰ এক্ট্ৰেছ ছিংগাৰ্ছ সকলোকে লগ পাইছোঁ কিন্তু কে কে ছাৰ মানে কিছুমানৰ থাকে ন মানে অন কেমেৰা পাৰ্চনেলিটিটো অলপ বেলেগ অফ কেমেৰা ছামথিং ডিফাৰেণ্ট আৰু কিন্তু কে কে ছাৰৰ ক্ষেত্ৰত মই এইটো ক'ম যে তেওঁ হি ইজ ওৱান অফ দ্য মষ্ট জেনুইন আৰ্টিষ্ট আৰু তেওঁ বাহিৰত যেনেকুৱা ভিতৰতো মানুহজন তেনেকুৱাই খুব সৰল স্বভাৱৰ আৰু খুব হাম্বল ডাউন টু আৰ্থ একেবাৰে অহংকাৰ বোলা বস্তুটো নায়েই ইমান ধুনীয়াকৈ কথা পাতে ইমান ধুনীয়াকৈ আমাক মৰম কৰে কথাবোৰ তেওঁৰ ইমান ধুনীয়া মানে শুনিলেই ভাল লাগিছে কে কে ছাৰ এইটো কোৱালিটি মানে খুব ধুনীয়া পিয়ৰ চৌল বুলি কয় যে ইট ৱাজ এ পিয়ৰ চৌল আৰু এটা সুধিম যে ট্ৰু আৰ্টিষ্ট ট্ৰু আৰ্টিষ্ট বুলি ক'লে তুমি ডেফিনেশ্যন তোমাৰ ফালৰ পৰা কি দিবা ট্ৰু আৰ্টিষ্ট ক'বলৈ গ'লে সেইটোৱে আৰ্টিষ্ট মানে শিল্পী আৰু শিল্পী বুলি ক'বলৈ গ'লে খালি এগৰাকী গায়িকা বা নৃত্যশিল্পীয়ে নহয় শিল্পী এগৰাকী হ'বলৈ হ'লে মাটিৰ সংস্কৃতিৰ লগত মিলি নিজকে সমাজত প্ৰতিষ্ঠা কৰাটোৱে মই ভাবোঁ এজন সঁচা শিল্পীৰ এটা প্ৰতীক আৰু সেইকাৰণে মই ভাবোঁ যে নিজৰ শিপা নিজৰ গুৰিক ধৰি ৰাখি যিমানেই ওপৰলৈ নাযাওঁ কেলৈ নিজৰ ভৰিটো সদায় মাটিত ৰাখি পেলাই যাতে আমি নিজকে এষ্টাব্লিছ কৰোঁ এজ এ চিটিজেন হওক বা এজ এ শিল্পী হওক মই সেইটোৱে ভাবোঁ যে এজন ট্ৰু আৰ্টিষ্টৰ মানে লক্ষণ নিজৰ কালচাৰক নিজৰ হেৰিটেজক নিজৰ সংস্কৃতিক যাতে কেতিয়াও পাহৰি নাযায় বা ৱেষ্টাৰ্ণ কালচাৰৰ পৰা ইনফ্লুৱেঞ্চ হৈ ইমানো ইনফ্লুৱেঞ্চ হৈ যাব নালাগে যে নিজৰ সংস্কৃতিক পাহৰি পেলাওক মই সেইটো ভাবোঁ যে অৰিজিনেলিটি মেইনটেইন কৰি পেলাই যিজন শিল্পীয়ে নিজক এষ্টাব্লিছ কৰিব পাৰে সেইটোৱে এজন ট্ৰু আৰ্টিষ্টৰ ডেফিনেশ্যন বঢ়িয়া